আচলকৰ ঘটনা অন কেমেৰা লুটপাটৰ চেষ্টা কৰি ধৰা পৰিল ডকাইত ভুক্তভোগীয়ে খেদি খেদি গৈ লুটি নিয়া ধন হহ কৰাত কৰিলে এটা ডকাইতক হাতে লুটে ধৰি আৰক্ষী গটাই দিয়া এই দিন ডকাইতৰ ঘৰ হৈছে বিহাৰত সিনেমার দরে দিন দুপুরতে মরখা পিঠির বেগ কাঢ়ি পলাবলে লৈছিল দুই টকাইতে পালসার বাইকত হেলমেট পরিহিত দুই সিলনি চোর আর বেগ টনার দৃশ্য বন্দী হল সিসিটিভিত বেগটুত আছিল 4 লাখ টাকা সম্ভবত বেগটুত থকা লাখ লাখ টাকার খবর পাইছিল দুই টকাইতে স্টেট ব্যাংকর বর্ণিহাত আমটুক শাখার পর কিছু দূর আহি পিতৃর সহ কথা পাতি আছিল সাহিল জামান পাসান নামর যুবকজনে তেনেতে পিছলৈ থকা দুই ডকাইতে বেগ টানি পলাবলৈ চেষ্টা কৰিছিল চাওক আকৌ এবাৰ সেই দৃশ্য টান মাৰোতে ৰাস্তাতে উফৰি পৰিল পাছান কিন্তু অভিষ্ট সিদ্ধি নহল দুই ডকাইতৰ পাছান আৰু তেওঁৰ বন্ধুৰ সহায়ত পাছলৈ ধৰিবলৈ সক্ষম হল বিহাৰৰ বীৰেন্দ্ৰ দাস নামৰ এই চিলনি চোৰটোক আৰু জব্দ কৰিলে AS-13M 9065 নম্বৰৰ পালসার বাইকখন মোটকা কিছিকা 4 লাখ কিছিকা 2 লাখ কিছিকা 1.5 লাখ এসা কৰি পইচা চলি এ আজ পকৰা মিলা বল কি আছ গনে তো এসা তো হাতছ উঠাই দে তো সম্প্ৰতি বৰ্ণিহাত আৰক্ষী আৰম্ভ কৰিছে তদন্ত জোৰাবাতৰ প্ৰ মৌসম বৈশ্য নিউজ 18 অসম নৰ্থ ইষ্ট